কোনো বাধা অবিহনে রাজ্য চলিছে কাঠের সিন্ডিকেট। বম বিষয়া কর্মীক ম্যানেজ করে চলিছে কাঠের বৃহৎ সিন্ডিকেট। রঙিয়া আর গোসাইগঞ্জ ছখনক শাল চিগুন ভর্তি ট্রাক জব্দ হওয়ার পিছতেই পোহরলে আহিছিল এই চাঞ্চল্যকর তথ্য, কিন্তু এয়াই প্রথম নহয়। অসম নাগাল্যান্ডের পৰা ইতিমধ্যে রাজ্যের রাষ্ট্রীয় ঘাইপথে দিয়ে বৃহৎ বৃহৎ ট্রাকেরে সরবরাহ হয়ে আছে অসম তথা নাগাল্যান্ডের চোরাং কাঠ। 300+ ট্রাক যোগে ইতিমধ্যেই বহিরাজ্যলৈ শাল চেগুন সরবরাহর তথ্য আহি পৰিছে। পোহরলে আহিছে ইগৰাকীৰ পিছত সিগৰাকী কাঠ মাফিয়ার চাঞ্চল্যকর তথ্য। অসমৰ মাজেৰে পাৰ হৈ যোৱা ট্ৰাক ৰয় কোচবিহাৰত। কোচবিহাৰৰ এই শ্বপিং মলৰ এজন স্বত্বাধিকাৰীৰ জৰিয়তে বংগৰ মাজেদি এই কাঠ সৰবৰাহ কৰা হয় বাংগালুৰু, মুম্বাই, দিল্লী পৰ্যন্ত। বংগৰ শক্তিশালী চক্ৰই সহায় কৰে অসমৰ কাঠ চিণ্ডিকেট চক্ৰ। কাঠ সৰবৰাহত নাম ওলাইছে ৰাজা সাহা, নীৰজ, ভনীৰাম কাৰ। কেৱল ৰাজা সাহা, নীৰজ, ভনীৰাম কাই নহয়, কাঠৰ চিণ্ডিকেটত জড়িত হৈ আছে আৰু অনেক লোক। ইতিমধ্যে এই তথ্য লাভ কৰিছে অনুসন্ধানকাৰী সংস্থাসমূহে। কাঠৰ ট্ৰাকযোগে পৰিবহণৰ সমস্ত দায়িত্ব চম্ভালে জনক অনিল টপ্পই। কাঠ চিণ্ডিকেটৰ পৰিবহণৰ মাষ্টাৰ মাইণ্ড ৰূপে চৰ্চিত অনিল টপ্পৰ নাম। তহলদাৰী আৰক্ষী বন বিষয়াক মেনেজ কৰে মেনেজ মাষ্টাৰ অনিল টপ্পই। DY365ৰ হাতত পৰা তথ্য মতে উচ্চ পৰ্যায়ৰ চৰকাৰী অনুসন্ধানত লাভ কৰিছে 6 জনৰো অধিক লোকৰ নাম, যিসকল পোনপটীয়া আৰু আওপকীয়াকৈ কাঠৰ চিণ্ডিকেট চক্ৰৰ সৈতে জড়িত হৈ আছে। শিলচৰ, ডিমাপুৰ, গুৱাহাটী, তিনিচুকীয়াৰ ব্যৱসায়ীৰ বহিৰাজ্যৰ সৈতে গঢ়ি উঠিছে শক্তিশালী নেটৱৰ্ক। আৰু শিলচৰ, ডিমাপুৰ কিম্বা গুৱাহাটী, তিনিচুকীয়াত বহিয়ে এই কাঠৰ চিণ্ডিকেট চলাইছে শক্তিশালী চক্ৰটোৱে। এতিয়া কাঠ মাফিয়াৰ বিৰুদ্ধে অভিযান চলিব শিলচৰ, ডিমাপুৰ, গুৱাহাটী, তিনিচুকীয়াত। কাঠৰ চিণ্ডিকেট চক্ৰক সহায় কৰা বন বিষয়া কৰ্মীৰ বিৰুদ্ধেও তদন্ত শীঘ্ৰে। কিন্তু আৰু কোন কোন জড়িত আছে এই কাঠৰ চিণ্ডিকেট চক্ৰৰ সৈতে, পৰৱৰ্তী প্ৰতিবেদনত আমি দেখুৱাম ছবিসহ বিশেষ তথ্য। ৰিপৰ্ট DY365।